বোকাখাটৰ শহীদ কমলামেৰি অসামৰিক চিকিৎসালয়ৰ কোভিড কেয়াৰ চেণ্টাৰ পৰা পলায়ন এজন কোভিড ৰোগীৰ। গুৱাহাটীৰ বাসিন্দা হেমন্ত সৰেন নামৰ 24 বছৰীয়া যুৱকজন নুমলীগড়ৰ কোভিড পৰীক্ষা কেন্দ্ৰত কৰা পৰীক্ষাৰ অন্তত শুকুৰবাৰে বোকাখাটৰ শহীদ কমলামেৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈছিল। আজি কাহিলি পুৱাতে চিকিৎসালয়খনৰ কোভিড কেয়াৰ চেণ্টাৰৰ পৰা পলায়ন ৰোগীজনৰ। ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষই বোকাখাটৰ আৰক্ষীক অৱগত কৰাৰ কথা ব্যক্ত কৰিছে চিকিৎসালয়খনৰ চিকিৎসা অধীক্ষক ডক্টৰ অপূৰ্ব শৰ্মাই। গুৱাহাটীৰ পৰা আহিছিলে, এনআইএল চেক পইণ্টতে তেখেতৰ ৰেড ধৰা পৰিলে, তাৰপিছত 11:10 আমাৰ ইয়ালৈ পঠাই দিছে। তাৰপিছত আমি এডমিশ্যন দিছোঁ, দৰৱ পাতি দিয়াইছোঁ। তাৰপিছত আমাৰ গধূলি টাইমত আমাৰ চিষ্টাৰ ডক্টৰ একেলগে ভিজিট কৰিছে ডিউটিত থকা যিখনৰ। তাৰপিছতো নাইট ডিউটি ডাক্তৰো আমাৰ যিটো আমাৰ কেমেৰা আছে তাতে চাই আছে যে 4টা বজালৈকে আছে এতিয়া। তাৰপিছত তেওঁ হঠাতে নাইকিয়া হৈ গ'ল। তাৰপিছত বিচাৰ কোচাৰ কৰি নাপালে। তাৰপিছত আমি অন ডিউটি ডাক্তৰ যিজন আছে তেওঁক পুলিচত কাগজ এখন দিছে, গতিকে বিচাৰ কোচাৰ চলি আছে। গতিকে পলাই যোৱাটো আচলতে ভাল হোৱা নাই নিজৰ কথা, সেইটো আমি জনাইছোঁ বাৰু, আমি চিভিল এডমিনিষ্ট্ৰেশ্যনকো জনাইছোঁ এতিয়া। আৰু ইয়াতে যিহেতু মানে আমাৰ নাইট হেৰি থাকেই এজন, আমাৰ ফৰ্থ গ্ৰেডছতকৈ তেওঁলোকক চাবলৈ দিয়া হয়। আৰু এজন যিহেতু কালিৰ পৰা আৰম্ভ হৈছে এজন বেমাৰী আহিছিলে, গতিকে ছিকিউৰিটি আজিৰ পৰা দিয়াৰ কথা আছিলে। গতিকে আজিৰ পৰা নিশ্চয় পুলিচৰ ছিকিউৰিটি দিব কিজানে। সেইটো কৈছোঁ যে পলাই গ'লে আচলতে মানুহে নিজেই বুজি পাব লাগিব যে তেওঁলোকে হয়তো এটা চেক পইণ্ট বিভিন্ন জেগাত চৰকাৰে দিছে, তেওঁ পলাই গ'লেও এটা চেক পইণ্টত হ'লেও ধৰা পৰিবগৈ। আৰু যেতিয়া আপোনালোকৰ ফালৰ পৰা তেওঁলোকৰ কিবা যোগাযোগ কৰিছোঁ, কিন্তু তাৰ চুইচটো অফ আছে, বেমাৰীজনৰ ফোন নম্বৰটো অফ কৰি থৈছে। আৰু 24 বছৰীয়া ল'ৰা এতিয়া আপোনাৰ কেনেকৈ কৰিব, বুঢ়া মানুহ হ'লেতো পলাই যাব নোৱাৰিলেহেঁতেন। 24 বছৰীয়া ল'ৰা বিভিন্ন পুলিচ থাকিলেও পলাই যাব। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।